মেৰাপানীত নিশা আৰক্ষীয়ে অভিযান চলাই হেৰইনসহ দীপ্তি দাস নামৰ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰে। মিকিৰপতি অঞ্চলৰ এটা ঘৰত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰে 97 গ্ৰাম হেৰইন। এটা সৰু কণ্টেইনাৰত সুমুৱাই ৰখা হৈছিল এই হেৰইনখিনি। মেৰাপানীৰ অসম নাগালেণ্ড সীমান্তত ব্যাপক হাৰত বৃদ্ধি পাইছে ড্ৰাগছৰ সৰবৰাহ। আমি কৃষ্ণস্বামী গাঁৱত এঘৰ মানত আমি চাৰ্চ অপাৰেশ্যন কণ্ডাক্ট কৰিছিলোঁ আমাৰ ছিনিয়ৰ অফিচাৰৰ প্ৰেজেঞ্চত। আৰু সেই অপাৰেশ্যনত আমি ছাছপেক্টেড হিৰইন জব্দ কৰিবলৈ সক্ষম হ'লোঁ। আৰু এই সম্পৰ্কত আমি আপলিংক আৰু ডাউনলিংক গোটেইখিনি চাই আছোঁ ক'ৰ পৰা আহিছে। গতিকে আশা কৰোঁ সকলোৰে সহায় সহযোগত আমি মেৰাপানী অঞ্চলৰ পৰা এই ড্ৰাগছৰ যিটো প্ৰভাৱ, সেই প্ৰভাৱটো আমি মুক্ত কৰিবলৈ সক্ষম হ'ম।